কোঁৱৰ ডাঙৰীয়া মানে অধ্যক্ষজনে আৰু সভানেত্ৰী মহোদয়ানী, আঞ্চলিক পঞ্চায়তৰ সদস্যসকল, ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আমি তেখেতক আন্তৰিকতাৰে আজি এই অনুষ্ঠান দিছোঁ। ছয় মাহত বহুত বেছি সমষ্টি ৰাইজক সময় দিব পৰা নাই, আপোনালোকে চাগে কেতিয়াবা বেয়াও পাইছে, কিন্তু তাৰ কাৰণে মই আপোনালোক কিৱা স্বায়ত্ব পৰিষদৰ 21-22 বৰ্ষৰ আবণ্টিত পুঁজিয়ে 49,00,000 টকা ব্যয় সাপেক্ষে নেলি এই এলেকাত আমি এটা ব্যৱসায়িক কমপ্লেক্স নিৰ্মাণ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু এই নেলি অঞ্চলত এই ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ জৰিয়তে আমাৰ যুৱক যুৱতীসকলে নিশ্চয় যিখিনি আগ্ৰহী, যিখিনি ব্যৱসায় কৰিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰে, সেইখিনি ল'ৰা ছোৱালীৰ কাৰণে নিশ্চয় এইখিনি এটা ভাল সুযোগ বুলি আমি গ্ৰহণ কৰিছোঁ। অকল আমাৰ নেলি এলেকাতে নহয়, তিৱা স্বায়ত্ব পৰিষদৰ এলেকাত বিভিন্ন এলেকাত এনেধৰণৰ মাৰ্কেট কমপ্লেক্সবিলাক নিৰ্মাণৰ জৰিয়তে আমাৰ উঠি অহা যুৱক যুৱতীসকলক আমি সংস্থাপন দিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু মন্ত্ৰী শ্ৰদ্ধাৰ পীযুষ হাজৰিকা ডাঙৰীয়া আৰু তিৱা স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য হিচাপে মই লগত আছিলোঁ। আৰু লগতে আমাৰ সন্মানীয় অধ্যক্ষ মদন বৰদলৈ ডাঙৰীয়া আৰু কাৰ্যবাহী সদস্যক্ৰমে প্ৰণৱজ্যোতি মচং ডাঙৰীয়া, খগেন চন্দ্ৰ বৰদলৈ ডাঙৰীয়া আৰু বিনীতা দৈমাৰী ডাঙৰীয়া দি এই সমষ্টিৰ সন্মানীয় সদস্য জীৱন কোঁৱৰ ডাঙৰীয়া আৰু গুহা সমষ্টিৰ সন্মানীয় সদস্য মণিয়াম পাত ডাঙৰীয়াকে আদি কৰি আমাৰ এই অঞ্চলৰ সন্মানীয় উদ্যোগপতি যিদিনা শিৱাস্তম ডাঙৰীয়া উপস্থিত, আমি আজি আধাশিলাছ অনুষ্ঠানটো শুভাৰম্ভ কৰিছোঁ।